The mood is upbeat, the passion is unmistakable, and I think it's not a time for many words. Atake Bohanto Ritu, Kuesha Gapan Kursu, Khodai Bohagor, Duwardolit, Unusan Lahile, Akakuratkui, Bisi, Loyboni, Duwardolit Boy. Our Ibaru can be a grown one. Actually, Takijai, the Unusan Kote Mukuru Fakali Sabe, Abu Jordo Hupari and Halhoi, but to forward the Hamad Kipuzu Labo. আৰু অনুষ্ঠান এদিন হয়তো আমাৰ অডিটৰিয়ামত মধ্যে আমি আৰু ডাঙৰকৈ আমাৰ সংস্কৃতিৰ আটাইকে আভাস দিবলৈ সেই সুযোগ পাম। মই এটা কবিতা পাহৰণিৰ গৰ্ভৰ পৰা দুআষাৰ ক'বলৈ যত্ন কৰোঁ এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ মোৰ অহংকাৰৰ সংজ্ঞা শাৰীবোৰ পাহৰিলোঁ দুটামান শাৰী ক'বলৈ যত্ন কৰোঁ। মোৰ অহংকাৰক সুধিলো মই সাহিত্যৰ সংজ্ঞা কি, সি ক'লে মোক মই যি লিখো সাহিত্য কি। মোৰ অহংকাৰক সুধিলো মই গান বোলে কাক, সি ক'লে হাঁহি মাৰি সুৰ তাল মানেৰে মই ৰচিলো যাক গান বোলে তাক। মোৰ অহংকাৰক সুধিলো কাক বোলেনো সুকুমাৰ কলা, সি ক'লে মই যি সাজু মই যি ৰচো মই যি গাওঁ বজাওঁ সিয়েই হৈছে কলা সুকুমাৰ, নেজানো কিয় মই যি বুজি নাপাওঁ। মোৰ অহংকাৰক সুধিলো বাৰু তেনে তোমাৰ নিজৰে সংজ্ঞা কি দিয়া চুমুক কৈ, সি ক'লে মোৰ চকুলৈ চাই কোন নাজানো মই সংজ্ঞা মোৰ তই। ধন্যবাদ।